দে আমি আজি অসমীয়া পদ্য পঢ়িম দেই শ্ৰুতিমালা দুৱৰাৰ এইখন কিতাপ এইখন চৰাই এইখন এইখন এইটো কি আছে এইটো চৰাই আছে এইটো অকণমানি এইটো দিয়া এইটো কোন এইটো কি চৰাই হয় নেকি ঠিক আছে আৰু এইটো কি এইটো কি এইটো কিয় হাঁহি আছে চোন বেলেগটোৱে হাঁহি উঠি আছে আকৌ এইবিলাক চবে হাঁহি আছে যে এইটো চাওঁ এইটো কি আছে ধুনীয়া এইয়া এইজনী ধুনীয়া ভণ্টি এজনী আছে তাই কি কৰিছে এইটো এটা চৰাই ঘৰ চিৰিকা মাতিছে এতিয়া আমি ঘৰ চিৰিকা পদ্যটো পঢ়িম দেই ঘৰ চিৰিকা ঘন চিৰিকা এতিয়া আকৌ পঢ়িম ঘন চিৰিকা আহিবিনে কাষলৈ চাউল দিম চিৰা দিম লৈ যাবি বাহলৈ ঘন চিৰিকা চৰাইবিলাক ক'ত থাকে বোলে ক'ত থাকে স্পেৰ'জ ক'ত থাকে এই আমাৰ যে এইটো সৰু সৰু পতাত থাকে অকণমানি চৰাই অকণমানি সিহঁতৰ আজিকালি ঘৰ নোহোৱা হ'ল আগতে খেৰৰ চাল আছিলে মানুহৰ ঘৰৰ খেৰৰ চাল তাতে সৰু সৰু বাঁহ বনাই থাকে আজিকালি সিহঁতৰ বাঁহ ঘৰেই নোহোৱা হ'ল ঘন চিৰিকাটো নোহোৱা হৈ গ'ল গতিকে আমি এতিয়াতো ঘৰত থাকিবলৈ নাই কান্দি থাকে আমাৰ ঘৰ ক'ত মানুহে চব পকা ঘৰ বান্ধিলে আমাৰ খেৰৰ চাল নাই থাকিবলৈ নাই নেক্সট নোহোৱা হ'ল সিহঁতৰ নেক্সট বান্ধিবলৈ নোহোৱা হ'ল সিহঁতি ঘৰ বান্ধিব নোৱাৰে বাঁহ বান্ধিব নোৱাৰে গতিকে সিহঁতৰ থাকিবলৈ নোহোৱা হ'ল গতিকে আমি সিহঁতক বাঁহ বনাই দিব লাগে থাকিবলৈ দিব লাগে দেই গতিকে আকৌ এবাৰ গাওঁ কিহৰ আমি চাম বাৰু চৰাই চাম এতিয়া আকৌ এবাৰ গাওঁ ঘন চিৰিকা আহিবিনে কাষলৈ চাউল দিম চিৰা দিম লৈ যাবি বাহলৈ মানে নেক্সট তাৰ নেক্সটলে এই ভণ্টিজনীয়ে কৈছে লৈ যাবি বুলি দেই এতিয়া আমি এটা নেক্সট পইণ্টটো পঢ়ো এইটো কিবা এইটো চোন তুমি আকৌ এইটো তেতিয়াহ'লে কোন এই ভাইটিটো তেতিয়াহ'লে বাহিৰত যাব পৰা নাই বৰষুণ আহিছে চিপ এতিয়াও বৰষুণ দিব অলপ দেৰি পিছত এতিয়া সি কি কৈছে বাহিৰত খেলিব যাব লাগে নহয় তেতিয়া কৈছে ভাইটিটো বাহিৰত যাব খেলিবলৈ কি কৈছে বৰষুণ নাহিবি খেলিব নোৱাৰি কিয় আহ টোপ কৰি বৰষুণ নাহিবি খেলিব নোৱাৰি কিয় আহ টোপ কৰি ওপৰলৈ মুখ কৰি থৈছো বাৰণি যাবিনে দূৰলৈ গুচি মানে আমাৰ মানুহবিলাকে আগতে বিলিভ কৰে বিশ্বাস কৰে বৰষুণ বেছি দি থাকিলে বাৰণিটো এনেকে ওপৰলৈ থৈ দিলে বৰষুণ হেনো গুচি যায় নেক্সট এইটো খালিকে প্ৰথমটো কি পঢ়িছিলো আমি ঘন চিৰিকা এতিয়া এইটো শালিকা যে আমাৰ এটা বাঁহ আছিলে তোমাক মই দেখাইছিলো এদিন আমাৰ যে তোমাৰ টেবুলৰ তলত সোমাইছিলে আমি এটা যে সৰু নেচ বনাই দিছিলো এইটো অ শালিকি ঔ কপতি খুন্দিছো আমি পিঠাগুৰি পিঠা হলে খাবি আহি যা এতিয়া বাহলৈ গুচি আকৌ এবাৰ অ শালিকি অ কপৌতি খুন্দিছো আমি পিঠাগুৰি আইতাই খুন্দে যে পিঠা হলে খাবি আহি
যা এতিয়া বাহলৈ গুচি Subscribe to my channel. Yes.